ছাত্র ছাত্রী সকলো নিশ্চয় ভালে আছা। তোমালকে বাৰু আজৰি সময়ত বাহিৰা কিতাপ পঢ়ানে? নিশ্চয় তোমালকে আজৰি সময়ত সাধু, গল্প, কবিতা আদি বিভিন্ন ধৰণৰ কিতাপ পঢ়া। তোমালকে তাৰ মাজতে কেতিয়াবা ধৰ্মীয় কাহিনী বা আখ্যানমূলক কথাবোৰ পঢ়িছানে? হয়তো তোমালোকৰ মাজত বহুতে ৰামায়ণ মহাভাৰতৰ বিভিন্ন কাহিনীসমূহ পঢ়িছা। তাৰোপৰি যিসকলৰ ছাত্ৰ ছাত্ৰীৰ ঘৰত ধৰা ককা আইতা নাইবা তেনেধৰণৰ বয়োজ্যেষ্ঠ লোকসকল আছে, তেওঁলোকৰ মুখতো তোমালোকে বিভিন্ন পুৰাণ ভাগৱতৰ কাহিনীসমূহ শুনিছা। তেনেহ'লে আজি আহাচোন আমি কথা ভাগৱতৰ পৰীক্ষিতৰ ব্ৰহ্মসাপ নামৰ কাহিনীটো পঢ়োঁ। এই কথা ভাগৱতখন লিখিছিল ভট্টদেৱে, যাক আমি গদ্য সাহিত্যৰ জন্মদাতা বুলি জানো। ভট্টদেৱৰ আগতে গদ্যত কোনেও সাহিত্য ৰচনা কৰা নাছিল, তাৰ আগতে সম্পূৰ্ণভাৱে পদ্যত সাহিত্যবোৰ ৰচনা কৰা হৈছিল। ভট্টদেৱে যদিও গদ্যত কাহিনীবোৰ লিখিবলৈ আৰম্ভ কৰিছিল, কিন্তু তেওঁৰ যি গদ্যৰ ভাষা সেই ভাষা কিন্তু আমাৰ কথিত ভাষাৰ দৰে নহয়। তেওঁৰ গদ্যত কিছু পৰিমাণে পদ্যৰ আভাস পৰা দেখা যায়। গতিকে এতিয়া আমি পৰীক্ষিতৰ ব্ৰহ্মসাপ পাঠটো পঢ়িবলৈ যাওঁতেও তাত কিছু পদ্যৰ আভাস দেখিবলৈ পাম। গতিকে পাঠটোলৈ যোৱাৰ আগতে আহাচোন আমি ভট্টদেৱৰ বিষয়ে কিছু কথা জানি লওঁ আৰু পাঠটোৰ কিছুমান কঠিন শব্দৰ অৰ্থ জানি লওঁ, যাতে পাঠটো বুজাত আমাৰ বাবে সহায়ক হয়। পাঠ পৰীক্ষিতৰ ব্ৰহ্মসাপ, লেখক ভট্টদেৱ। ভট্টদেৱৰ পৰিচয়। ভট্টদেৱৰ সম্পূৰ্ণ নাম আছিল বৈকুণ্ঠনাথ ভাগৱত ভট্টাচাৰ্য। তেখেতৰ জন্ম হৈছিল 1558 খ্ৰীষ্টাব্দত কামৰূপ জিলাত। পিতৃৰ নাম আছিল শ্ৰী চন্দ্ৰভাৰতী আৰু পিতৃৰ নিৰ্দেশ অনুসৰি ভট্টদেৱে দামোদৰ দেৱৰ ওচৰত শৰণ লৈছিল। অসাধাৰণ দক্ষতাৰে ভট্টদেৱে ভাগৱত আৰু পুৰাণ ব্যাখ্যা কৰিব পৰাৰ বাবে তেওঁক কবিৰত্ন উপাধি প্ৰদান কৰা হৈছিল। ভট্টদেৱৰ আগতে ভাৰতীয় ভাষাত গদ্যত কোনেও পুথি ৰচনা কৰা নাছিল, সেয়েহে ভট্টদেৱক গদ্য সাহিত্যৰ জন্মদাতা বুলি কোৱা হয়। যদিও তেওঁৰ গদ্যৰ গাঁথনিৰ ৰূপটো সম্পূৰ্ণ কথিত গদ্যৰ দৰে নহয়, তেওঁৰ গদ্যত কিছু পৰিমাণে পদ্যৰ প্ৰভাৱ পৰা দেখা যায়। ভট্টদেৱৰ ৰচনাৰাজি কথা ভাগৱত, কথা গীতা, কথা ৰত্নাৱলী ৰচনা কৰিছিল। ইয়াৰ উপৰিও অসমীয়া ভাষাত হৰণমালিতা, গুৰুবংশাৱলী, প্ৰসংগমালা আৰু সংস্কৃত ভাষাত ভক্তিহাৰ আৰু ভক্তি বিবেক নামৰ দুখন পুথি ৰচনা কৰিছিল। এতিয়া আহাচোন পাঠটোৰ আমি কিছু কঠিন শব্দৰ অৰ্থ চাই লওঁ। সমাধি, বাহ্যিক চিন্তা এৰি ঈশ্বৰ চিন্তাত মগ্ন হৈ কৰা উপাসনা বা ধ্যান। তৃষ্ণা, পিয়াহ বা পানী খোৱাৰ ইচ্ছা। ক্ষুধা, ভোক। ক্ৰোধ, খং। দ্ৰোহ, হিংসা বা শত্ৰুতা। পাতক, পাপ। চক্ৰৱৰ্তী, সম্ৰাট, বহুত দেশৰ ৰজাৰ ওপৰত ৰজা। ছাত্ৰ ছাত্ৰীসকল আহাচোন এতিয়া আমি পাত্ৰীৰ মাজলৈ যাওঁ। মই পাত্ৰী পঢ়ি তোমালোকক কথাবোৰ কৈ যাম, তোমালোকে মন দি শুনিবা। পৰীক্ষিতৰ ব্ৰহ্মসাপ। একদিনা পৰীক্ষিত ৰজা ধনুহৰ ধৰি মৃগয়া কৰিতে বনক গৈলা। মৃগক খেদি ক্ষুধায়ে তৃষ্ণায়ে শ্ৰান্ত হৈলা। এদিনাখন ৰজা পৰীক্ষিতে ধনুকাৰ লৈ পহু চিকাৰ কৰিবৰ কাৰণে বনলৈ গ'ল। পহু খেদি থাকোঁতে তেওঁ ভোকে পিয়াহে জৰ্জৰিত হ'ল। জল খুজিতে শ্ৰমিক মুনিৰ আশ্ৰমক গৈলা। দেশন্ত মুনি চক্ষুমুদি সমাধি কৰি আচন্ত। এমন মুনিত তৃষ্ণায়ে আকুল হৈয়া জল খুজিলা। তেওঁ পানী খুজিবৰ বাবে শ্ৰমিক মুনিৰ আশ্ৰমলৈ গ'ল আৰু দেখিলে যে মুনিয়ে তাত ধ্যান কৰি আছে। তেওঁ পিয়াহত আঁতৰ হৈ পেলাই মুনিক পানী খুজিলে। পাছে দান সমিধান একো নাপাই অৱজ্ঞা কৰিল মানে ক্ৰোধ কৰিলা। ই ব্ৰাহ্মণে মিছাই সমাধি কৰি মোক নামাতিলা আৰু আজি বুল বুজো। এইবুলি মৰা সৰ্প ধনুৰ আগে আনি মুনিৰ গলত দিয়া গৃহক গৈলা। আৰু মুনিৰ পৰা একো সমাধান নাপায়
তেওঁ ভাবিলে যে মুনিয়ে তেওঁক জানি শুনি অৱজ্ঞা কৰিছে আৰু সেইবুলি ভাবি তেওঁৰ খং উঠিলে আৰু সেইবুলি তেওঁ ওচৰতে থকা এডাল মৰা সাপ আনি মুনিৰ ডিঙিত আঁৰি দিলে আৰু ঘৰলৈ গুচি গ'ল। পাছে তানপুত্ৰ শৃংগী বাৰ্তা পায়া ক্ৰোধে সবাল হ'বৰ আগতে বুলন্ত অহু ৰাজাৰ অন্যায় দেখ দাস হৈয়া স্বামীক অপকাৰ কৰে ব্ৰাহ্মণসকলে ক্ষত্ৰিয়ক ৰজা পাতিছে সি কোন আমাক দ্ৰোহ কৰে দুষ্টৰ নিয়ন্তা কৃষ্ণ বৈকুণ্ঠকসকলে আৰা এতেক অন্যায় কৰে। কিন্তু এই বাৰ্তা পাই পেলাই শ্ৰমিক মুনিৰ পুত্ৰ শৃংগীয়ে শিষ্যসকলৰ আগত ক'লে যে ৰজাৰ অন্যায় চোৱা, ৰজায়ে নিজে স্বামীক অপকাৰ কৰিছে। যিহেতু ব্ৰাহ্মণসকলে ক্ষত্ৰিয়সকলক ৰজা পাতিছে, গতিকে ৰজা যিহেতু ক্ষত্ৰিয়, গতিকে তেওঁ ৰজা হৈ পেলাই ব্ৰাহ্মণক অৰ্থাৎ নিজৰ স্বামীক অপকাৰ কৰিছে। আজি মই দণ্ডিবো মোৰ বল দেখ এইবুলি কৌশিকী জলত আচান্ত কৰি ৰজাক সপ্তদিনত তক্ষকে দংশুক বুলি হাত দিলা। তাৰ পাছত শৃংগীয়ে ক'লে যে মই আজি তেওঁক দণ্ড দিম অৰ্থাৎ মই তেওঁক শাস্তি দিম। এইবুলি তেওঁ কৌশিকী নদীৰ পানী স্পৰ্শ কৰি পেলাই ৰজাক অভিশাপ দিলে যে আগন্তুক 7 দিনৰ ভিতৰত ৰজাক তক্ষক নাগে দংশন কৰিব আৰু ৰজাৰ মৃত্যু হ'ব। এইবুলি তেওঁ আশ্ৰমলৈ আহিল। পাছে আশ্ৰমে আহি পিতৃগলত সৰ্প দেখি উচ্চ কৰি কানন্ত পুত্ৰৰ বিলাপ শুনি শ্ৰমিকে চকু মেলি সৰ্প গুচাই পিচন্ত হে বালক কেনে ক্ৰন্দন কৰছ কোনে তোক অপকাৰ কৰিলক। পাছে শৃংগী ৰজাৰ হাবিবাৰ কথা কহিলা তাক শুনি পুত্ৰক নিন্দা কৰন্ত। ইতিমধ্যে শৃংগীয়ে আশ্ৰমলৈ আহি পেলাই পিতৃৰ গলত মৰা সাপডাল দেখি কান্দিবলৈ ধৰিলে আৰু পুত্ৰৰ কান্দোনত শ্ৰমিক মুনিয়ে চকু মেলি চাই ক'লে যে হে পুত্ৰ তুমি কিয় কান্দিছা, তোমাক কোনে কি অপকাৰ কৰিলে। তেতিয়া শৃংগীয়ে ৰজাক অভিশাপ দিয়াৰ কথা ক'লে, কিন্তু সেই কথা শুনি শ্ৰমিক মুনিয়ে নিজ পুত্ৰকহে নিন্দা কৰিবলৈ ধৰিলে। অহুদুষ্ট পুত্ৰ কি অন্যায় কৰিলি, ৰজাকো হাপিলি, যাতো ৰাজ্য নষ্ট হৈলে লোকত চৌৰকান্ত হৈবেক, প্ৰজাৰো নানা দুখ পাইবেক, সি পাতেকে দুখ পাইবেক। তেতিয়া শ্ৰমিক মুনিয়ে শৃংগীক ক'লে, নিজ পুত্ৰক ক'লে যে এইটো তই কি কাম কৰিলি, ৰজাক অভিশাপ দিলি, এতিয়া ৰজাৰ মৃত্যু হ'লে দেশত চোৰ ডকাইতৰ উৎপাত বাঢ়িব, প্ৰজাৰ অশান্তি হ'ব আৰু সেই পাপে কিন্তু তেতিয়া তোক চুব। বিশেষত পৰীক্ষিত চক্ৰৱৰ্তী ৰজা মহাজন্মপৰ আৰু ভৰি ভক্ত মহাশান্ত হৈয়া আমাতক জল খুজিলন্ত আংক কেনে হাপ দিলি, ই পাপৰ আন প্ৰায়চিত্ৰ নেদেখি কৃষ্ণক প্ৰাথন্ত হে কৃষ্ণ অনা অপৰাধী তোমাৰ ভক্তিক অবুত চাৱালে অপকাৰ কৰিলে তাক সৰ্বাত্মা তুমি ক্ষমা কৰা, হৰিভক্তভাৱে অপকাৰ কৰিলেও সমৰ্থ হৈয়া প্ৰতিকাৰ নকৰন্ত, এতেকে শ্ৰমিকীয় পুত্ৰৰ অপৰাধতো তাপিত হৈলা, ৰাজাৰ অপৰাধ নুকুনিলা, যাতো হাতুভাৱে পৰৰ দুখে চে দুখী হৈয়া আপোনাৰ দুখ নুগুণে। তাৰ পাছত শ্ৰমিক মুনিয়ে শৃংগীক ক'লে যে বিশেষকৈ ৰজা পৰীক্ষিত অতি ধৰ্মপৰায়ণ আৰু হৰিভক্ত, তেওঁক হাপ দি পেলাই তুমি বেয়া কাম কৰিলা আৰু সেই পাপৰ প্ৰায়চিত্ৰৰ বাবে তেওঁ কৃষ্ণক প্ৰাৰ্থনা কৰিবলৈ ধৰিলে। আৰু কাহিনীটো ইমানতে তোমালোকৰ পাঠটো শেষ কৰা হৈছে। আৰু পাঠটোত এই কথাটো দেখুৱাবলৈ যোৱা হৈছে যে মহৎ লোকে সদায় নিজৰ দুখটোহে আলোচনা কৰে, লোকৰ দুখ তেওঁলোকে আলোচনা কৰি নুফুৰে। ইয়াতো শ্ৰমিক মুনিয়ে নিজ পুত্ৰৰ দুখটোহে তেওঁ নিজ পুত্ৰৰ দুখটোৰ বাবেহে তেওঁ অনুতপ্ত হৈছে, তেওঁ কিন্তু ৰজাৰ দুখটো আলোচনা কৰিব খোজা নাই। তেনেহ'লে এতিয়া এই পাঠটো যদি আমি অসমীয়াত নিজৰ ভাষাত লিখিব লগা হয় কেনেদৰে লিখিম চাওঁচোন আহা। পৰীক্ষিতৰ ব্ৰহ্মহাপ পাত্ৰীৰ মূল কথা। ৰজা পৰীক্ষিতে এদিন চিকাৰ কৰিবলৈ বনলৈ গ'ল। পিয়াহ লগাত তেওঁ শ্ৰমিক মুনিৰ আশ্ৰমলৈ গৈ মুনিক পানী খুজিলে, কিন্তু ধ্যানত বহি থকা মুনিয়ে তেওঁৰ মাত নুশুনিলে। সেই কথাত অপমানবোধ কৰি ৰজাই শ্ৰমিক মুনিৰ ডিঙিত এডাল মৰা সাপ ওলমাই দি গুচি গ'ল। কিন্তু শ্ৰমিক মুনিৰ পুত্ৰ শৃংগীয়ে এই কথা গম পাই কৌশিকী নদীৰ পানী স্পৰ্শ কৰি ৰজা পৰীক্ষিতক অভিশাপ দিলে যে 7 দিনৰ ভিতৰত তক্ষক নাগে ৰজাক দংশন কৰিব আৰু ৰজাৰ মৃত্যু হ'ব। তাৰ পাছত শৃংগীয়ে আশ্ৰমলৈ আহি পিতৃ শ্ৰমিক মুনিক সকলো কথা বিৱৰি ক'লে।
পুত্ৰৰ কথা শুনি মুনিয়ে মনতে বেজাৰ পালে আৰু ৰজাৰ মৃত্যু হ'লে দেশত চুৰ ডকাইত বাঢ়ি দেশত অশান্তিৰ বাঢ়িব বুলি বুজালে। লগতে পুত্ৰ শৃংগীয়ে অজানিতে কৰা ভুলৰ ক্ষমা বিচাৰি কৃষ্ণক প্ৰাৰ্থনা কৰিবলৈ ধৰিলে। মুনিয়ে ৰজাই কৰা ভুলৰ কথা নাভাবি নিজ পুত্ৰৰ দুখৰ বাবেহে অনুতপ্ত হ'ল। এইখিনিতেই কাহিনীটোত শ্ৰমিক মুনিৰ মহত্ব প্ৰকাশ পাইছে। ছাত্ৰ ছাত্ৰীসকল, আমি পাঠটি পঢ়িলোঁ। এই পাঠটিত আচলতে তোমালোকক সমগ্ৰ কাহিনীটো দিয়া হোৱা নাই, কাহিনীটোৰ কিছু অংশহে তুলি দিয়া হৈছে। তোমালোকে পাৰিলে কাহিনীটো সম্পূৰ্ণভাৱে পঢ়িবলৈ চেষ্টা কৰিবা। ইয়াৰ পাছত ৰজা পৰীক্ষিতক তক্ষক নাগে কেনেদৰে দংশন কৰিলে, ৰজা পৰীক্ষিতে গম পোৱাৰ পাছত কেনেধৰণৰ অভিশাপৰ পৰা বাচিবৰ কাৰণে কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছিলে আদি কাহিনীটোৰ পিছৰ অংশত আছিলে। সেই কাহিনীটো তোমালোকে কথা ভাগৱত বা অন্যান্য ভাগৱতৰ সাধুবিলাকত পঢ়িবলৈ পাবা। এতিয়া আহাচোন আমি পাঠটোৰ কেইটামান প্ৰশ্নলৈ যাওঁ। প্ৰশ্নোত্তৰ। প্ৰথম প্ৰশ্ন, বিয়াহত আকুল হৈ কোনে মুনিক পানী খুজিছিল? উত্তৰ, বিয়াহত আকুল হৈ ৰজা পৰীক্ষিতে পানী খুজিছিল। দুই নম্বৰ, শৃংগীয়ে কৌশিকী নদীত গা ধুই ৰজাক কি বুলি অভিশাপ দিছিল? উত্তৰ, শৃংগীয়ে কৌশিকী নদীত গা ধুই ৰজাক 7 দিনৰ ভিতৰত তক্ষক নাগে দংশন কৰিব বুলি অভিশাপ দিছিল। তৃতীয় প্ৰশ্ন, পৰীক্ষিত ৰজাৰ মৃত্যু হ'লে ৰাজ্যত কি কি সমস্যাৰ সৃষ্টি হ'ব পাৰে বুলি শ্ৰমিক মুনিয়ে পুত্ৰক কৈছিল? পৰীক্ষিত ৰজাৰ মৃত্যু হ'লে ৰাজ্যত চুৰ ডকাইত বৃদ্ধি হোৱাৰ লগতে বেমেজালিৰ সৃষ্টি হ'ব আৰু তেতিয়া দেশৰ সমগ্ৰ প্ৰজাই দুখ ভোগ কৰিব লাগিব বুলি শ্ৰমিক মুনিয়ে পুত্ৰক কৈছিল? চাৰি নম্বৰ, শ্ৰমিক মুনিৰ মহত্ব কেনেকৈ প্ৰকাশ পাইছে লিখা? উত্তৰ, সৰ্বসাধাৰণ লোকে সদায় আনৰ দুখ পৰ্যালোচনা কৰে, কেতিয়াও নিজৰ মাজত থকা দুখবোৰ চাব নোখোজে। কিন্তু মহৎ ব্যক্তিয়ে সদায় নিজৰ মাজত থকা দুখ প্ৰতিবোৰহে বিচাৰ কৰে। শ্ৰমিক মুনিৰ ক্ষেত্ৰতো আমি দেখিলোঁ যে শ্ৰমিক মুনিয়ে পৰীক্ষিত ৰজাই তেওঁক কৰা অপমানৰ বিচাৰ নকৰি নিজ পুত্ৰই কৰা কামৰ বাবেহে অনুতাপ কৰিছে আৰু ৰজাৰ মংগলৰ কথা চিন্তা কৰিছে। এইখিনিতে শ্ৰমিক মুনিৰ মহত্ব প্ৰকাশ পাইছে। ইয়াৰ লগতে মই পাঠটি সন্নিৱিষ্ট থকা কেইটামান তোমালোকৰ বিপৰীত লিংগ লৈ আহিছোঁ। ৰজা ৰাণী, পিতৃ মাতৃ, ব্ৰাহ্মণ ব্ৰাহ্মণী, পুত্ৰ পুত্ৰী। ইয়াৰ বাহিৰেও তোমালোকলৈ মই কেইটামান গৃহকৰ্ম আনিছোঁ, এইকেইটা তোমালোকে ঘৰত কৰিবলৈ চেষ্টা কৰিবা। ভট্টদেৱৰ ৰচনাৰাজিৰ বিষয়ে চমুকৈ লিখা। দুই নম্বৰ, শৃংগীয়ে ৰজাক অভিশাপ দিয়াৰ বাবে শ্ৰমিক মুনিয়ে ভগৱান কৃষ্ণক কি বুলি প্ৰাৰ্থনা কৰিছিল? তেনেহ'লে ছাত্ৰ ছাত্ৰীসকল, তোমালোকে নিশ্চয় কাহিনীটো ভাল পালা। এনেধৰণৰ অন্যান্য মহাভাৰত ৰামায়ণৰো বিভিন্ন কাহিনী আছে, সেই কাহিনীবোৰ তোমালোকে ভৱিষ্যতে পঢ়িবলৈ চেষ্টা কৰিবা। গতিকে আজিলৈ ক্লাছটো ইমানতে সামৰিছোঁ।